পূৰ্বতে আহিন মানে আছিল নিয়ৰ আৰু শেৱালিৰ যুগলবন্দী কিন্তু এতিয়াৰ আহিন মানে বানৰ তাণ্ডৱ ৰূপ শুনিবলৈ আচহুৱা যদিও এয়াই সঁচা চাওক বৈঠালাংছৰ এই দৃশ্য কেইবা দিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে বৰাপানীৰ জলপৃষ্ঠ প্লাবিত কৰিছে ইটোৰ পাছত সিটো অঞ্চল পানীৰে ভৰি পৰা ৰিজাৰ্ভাৰ ৰঙা কৰিবলৈ কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পই খুলি দিছে 4খনকৈ গেট যাৰ ফলত পানীৰ প্ৰবল খুঁটে মুহূৰ্ততেই গৃহহাৰা কৰিছে শ শ লোকক আনকি কালান্তক বানে উটুৱাই লৈ যায় এগৰাকী বৃদ্ধকো এই ঘটনা বৈঠালাংছৰ ইতিমধ্যে যোগাযোগৰ পথ বিচ্ছিন্ন হৈ পৰিছে বৈঠালাংছ কামপুৰ বৈঠালাংছ অমৰুকে আদি কৰি বহু ঠাইৰ মাজত আনহাতে জাগিৰোডতো অনুৰূপ অৱস্থা কেলিংনৰ বাঢ়নী পানীয়ে বুঢ়াইছে প্ৰায় 20খনতকৈ অধিক গাঁও আমাৰ বানপানীটো আজি ৰাতি 2টাৰ পৰাই হৈছে কিন্তু এইটো পানীয়ে কিন্তু বহুত ক্ষতি কৰিলে এইটো একদম মানে আমাৰ ভাবিবলগীয়া নহয় আৰু মানে খেতি পথাৰটো সব শেষ আৰু এনেকৈ 2বাৰ 3বাৰ পানী হয় শ্বিলঙৰ পানী আৰে আমাৰ মানুহখিনি কি কৰিব কেনেকৈ বাচিব কেনেধৰণৰ মানে অৱস্থা বহুত বেয়াই এতিয়া ক্ৰমান্বয়ে পানী বাঢ়িয়ে আছে খোৱা বোৱা থকা কৰা গৰু ছাগলীৰ পৰা সমস্ত অসুবিধাই হৈছে আৰু এতিয়া আমাৰ খোৱা বোৱা অসুবিধা হৈছে থাকিব জেগা নাই ৰাস্তাটো যাব নোৱাৰোঁ ৰাস্তাটো টিংপাত নাই টিৰপাল নাই কেনেকৈ যাম চৰকাৰে একো সুবিধা দিয়া নাই কামপুৰৰ পৰা পুষ্প চৌধুৰী বৈঠালাংছৰ পৰা অপূৰ্ব কুমাৰ নাথ আৰু জাগিৰোডৰ পৰা তুলসী মান্তা প্ৰাগ নিউজ